বন্ধু বান্ধৱীসকল যিসকল ল'ৰা ছোৱালীয়ে অসম পুলিচৰ এছ আই একজাম পাছ কৰিছে আৰু লগতে যিসকল ল'ৰা ছোৱালীয়ে এ বি ইউ বিৰ ফিজিকেলৰ বাবে প্ৰিপেৰেচন কৰি আছে সিহঁতৰ বাবে আহিছে এটা ভাল খবৰ ইখন আপডেট আহিছে নতুনকৈ আছাম পুলিচৰ ফালৰ পৰা ইয়াত উল্লেখ কৰিছে যে যিসকলে ছাব ইনস্পেক্টৰৰ ইউ বি পষ্টৰ বাবে ৰিটাৰ্ণ টেষ্টটো পাছ কৰিছে সিহঁতৰ পি এইচ ডি আৰু পি এ টি আপোনাৰ ফেব্ৰুৱাৰী মাহত প্ৰথম সপ্তাহৰ পৰা আৰম্ভ হ'ব আৰু যিসকলে এ বি ইউ বিৰ বাবে প্ৰিপেৰেচন কৰি আছে সিহঁতৰ পি এইচ টি আৰু পি ইটি আপোনাৰ ফেব্ৰুৱাৰী মাহৰ মাজৰ সপ্তাহৰ পৰা আৰম্ভ হ'ব ছ' বন্ধুসকল এইকেইদিনৰ ভিতৰতে আপোনালোকৰ এডমিট কাৰ্ডসমূহ আহিব চ' আপোনালোকে যিসকলে প্ৰিপেৰেশ্যন কৰি আছে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক আপোনালোকৰ চাকৰি হ'ব পাৰি অসম পুলিচত আৰু এইবাৰ আপোনাৰ এশ শতাংশই ভালকৈ হ'ব বুলি দাবী কৰিছে অসমৰ মুখ্যমন্ত্ৰী আৰু লগতে ডি জি পি ছাৰে চ' আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰক আৰু বন্ধুসকল আজিৰ ভিডিঅ'টো এইখিনি আছিল আজিৰ ন'টিফিকেশ্যনখিনি এইখিনি আছিল চ' সৰু এটা ন'টিফিকেশ্যন আহিছিল আপোনালোকৰ আগত আগবঢ়াই দিলোঁ ভিডিঅ'টো ভাল লাগিলে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ন'টিফিকেশ্যন পাই থাকিবৰ বাবে ধন্যবাদ